হয়, আজি মই এই ভিডিওটোত আপোনালোকৰ লগত আলোচনা কৰিম যে অসম গভৰ্মেণ্টৰ মানে আসাম গভৰ্মেণ্টৰ তৰফৰ পৰা দিছে ইতিমধ্যে পেৰামেডিকেলৰ কাৰণে এপ্লিকেশ্যন ফৰ্ম। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে পেৰামেডিকেলৰ কাৰণে আবেদন কৰিম বুলি ভাবি আছে সেইসকল ছাত্ৰীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। এইটো এটা অফিচিয়েল নটিফিকেশ্যন হয়। মই আপোনালোকক যিটো নটিফিকেশ্যন দেখাইছোঁ এইটো অফিচিয়েল নটিফিকেশ্যন হয়। এইটো নটিফিকেশ্যনটো দিছে 27 ছেপ্টেম্বৰ 2019। আৰু এই নটিফিকেশ্যন অনুযায়ী ছাত্ৰছাত্ৰীসকলক কেনেদৰে আবেদন কৰিব পাৰিব, কি কি ডকুমেণ্টছ লাগিব আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব সেই সকলো বিষয়ে জানিব পাৰিব। চ' বন্ধুসকল, আপোনালোকে মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা সেইকলৈকে চাই থাকক। মই আপোনালোকক গোটেই ডিটেইলছ এই ভিডিঅ'টোত জনাই দিম। আৰু এই নটিফিকেশ্যনটো আপোনালোকে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত নাপায়। মই আপোনালোকক ইয়াতে গোটেই ডিটেইলছ বুজাই দিবলৈ চেষ্টা কৰিম। চ' আপোনালোকে গুৰুত্ব সহকাৰে মোৰ এই ভিডিঅ'টো চাই থাকিব। ইয়াতে কৈছে যিসকল ছাত্ৰছাত্ৰীয়ে পেৰামেডিকেলৰ কাৰণে আবেদন কৰিব বিচাৰিছে সেইসকল ছাত্ৰছাত্ৰীৰ বাবে কি কি ডকুমেণ্টছ লাগিব। ইয়াতে প্ৰথমতে কৈ দিছে পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, লগতে লাগিব SSLC-ৰ এডমিট কাৰ্ড ফৰ এছ প্ৰুফৰ কাৰণে, আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে পাছ চাৰ্টিফিকেট লাগিব, আৰু হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিট লাগিব, আৰু কাষ্ট চাৰ্টিফিকেট লাগিব, আৰু পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট লাগিব মানে PRC-খন লাগিব, আৰু আপুনি কোনটো কেটাগৰীৰ পৰা কোনটো কোৱাৰ্টাৰ পৰা আবেদন কৰিছে সেই কোৱাৰ্টাৰটো আপোনালোকে মেনশ্যন কৰিব লাগিব। মানে চাৰ্টিফিকেট ইন ছাপৰ্ট অফ কোৱাটা এপ্লাইড ফৰ ইনক্লুডিং EWS কোৱাটা এণ্ড আনএমপ্লয়মেণ্ট ফেমিলি কোৱাটা, আৰু আনএমপ্লয়মেণ্ট ফেমিলিৰ কোৱাটাৰ পৰা যদি আপোনালোকে আবেদন কৰিছে তেনেহ'লে সেইটো আপোনালোকে চাৰ্টিফিকেট শ্ব' কৰিব লাগিব। আৰু ইয়াতে এতিয়া কৈ দিছে যে ইলিজিবিলিটি ফৰ এপ্লাইং ফৰ দি কোৰ্চ, মানে এই কোৰ্চটোৰ কাৰণে আবেদন কৰিবলৈ হ'লে এডুকেশ্যনেল কোৱালিফিকেশ্যন কি কি লাগিব, ছাত্ৰছাত্ৰীসকলে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট থাকিব লাগিব, আৰু ছাত্ৰছাত্ৰীসকলে 12 পাছ কৰা হ'ব লাগিব, মানে ছায়েন্স ষ্ট্ৰীমৰ পৰা 12 পাছ কৰা হ'ব লাগিব, আৰু ছাত্ৰছাত্ৰীসকলক যে ছিলেকশ্যন কৰিব সেইটো হৈছে মেৰিট বেচিছ ছিলেকশ্যন কৰিব, আৰু PCB মানে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এই তিনিটা ছাবজেক্টৰ ওপৰত ডিপেণ্ড কৰি ছাত্ৰছাত্ৰীসকলক ছিলেকশ্যন কৰিব। আৰু জেনেৰেলৰ কাৰণে মিনিমাম পাৰ্চেণ্টেজ লাগিব 45%, আৰু SC ST OBC MOBC ইহঁতৰ কাৰণে লাগিব 40%, আৰু ইয়াতে ST OBC MOBC এইবিলাকৰ কাৰণে 3 ইয়াৰ্ছ এছ ৰিলেক্সেশ্যন দিছে, আৰু ইয়াতে এছ লিমিটেড দিছে 17-24 ইয়াৰ্ছ। আৰু এতিয়া ছাত্ৰছাত্ৰীসকলক জনাই দিছে যে ছাত্ৰছাত্ৰীসকলে কেনেদৰে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব, মানে ক'ত জমা দিব, কেনেকৈ আবেদন কৰিব সেই বিষয়ে ইয়াতে জনাই দিছে। ছাবমিশ্যন অফ এপ্লিকেশ্যন ফৰ্মছ, ছাত্ৰছাত্ৰীসকলে অফলাইন যোগে আবেদন কৰিব লাগিব, আৰু ইয়াৰ বাবে ছাত্ৰছাত্ৰীসকলে এপ্লিকেশ্যন ফৰ্মখন পাব গুৱাহাটী মেডিকেল কলেজত, আসাম মেডিকেল কলেজত, ডিব্ৰুগড় মেডিকেল কলেজত, শিলচৰ মেডিকেল কলেজত, যোৰহাট মেডিকেল কলেজ এণ্ড ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ বৰপেটা, এইবোৰ মেডিকেল কলেজত ছাত্ৰছাত্ৰীসকলে লাভ কৰিব এপ্লিকেশ্যন ফৰ্ম, আৰু এইবিলাক কলেজতে জমা দিব লাগিব। আৰু কেনেকৈ জমা দিব ইয়াতে কৈছে ইনভেলভৰ ভিতৰত আপোনালোকে জমা দিব লাগিব, ইনভেলভৰ ভিতৰত ভৰাব লাগিব, আৰু ওপৰত লিখিব লাগিব কোনটো কোৰ্চৰ কাৰণে আবেদন কৰিছে। ইয়াতে কৈছে এপ্লিকেশ্যন ফৰ পেৰামেডিকেল কোৰ্চ, এইখিনি আপোনালোকে ওপৰত লিখিব লাগিব। আৰু আপোনালোকৰ এই আবেদন কেতিয়াৰ পৰা আৰম্ভ হৈছে ইয়াতে কৈ দিছে 30 ছেপ্টেম্বৰ 2019 পৰা ষ্টাৰ্ট হ'ব আপোনালোকৰ এই এপ্লিকেশ্যন ফৰ্ম এপ্লাই, আৰু ইয়াৰ লাষ্ট ডেট কেতিয়া সেই বিষয়ে মই আপোনালোকক জনাই দিছোঁ। ইয়াতে কৈ দিছে যে লাষ্ট ডেট হৈছে 15 অক্টোবৰ 2019, আৰু 15 অক্টোবৰ তাৰিখে হৈছে লাষ্ট ডেট। গতিকে ইয়াৰ এইখিনি সময়ৰ ভিতৰতে আপোনালোকে আবেদন কৰিব লাগিব এই কোৰ্চটোৰ কাৰণে। চ' আপোনালোকক এটা মেৰিট বেচিছ ছিলেকশ্যন কৰিব, আৰু এক কাউন্সেলিং হ'ব, কাউন্সেলিঙত আপোনালোকে মেৰিট বেচিছ মাতিব, আৰু সেই হিচাপমতে আপোনালোকে পাই যাব এডমিশ্যন। চ' বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিজন ব্যক্তি আজি মোৰ এই চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক, নটিফিকেশ্যন অন কৰি থৈ দিয়ক যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। বাই বাই, জয় অসম, জয় হিন্দ।